দি থৈ গ'ল অৰিহণা। গতিকে তেখেতৰ যিখিনি গুৰুজনাৰ আমি আদৰ্শ যিখিনি দি থৈ গ'ল, আমি সদায় তেখেতক এই পৃথিৱী যেতিয়ালৈকে থাকিব তেতিয়ালৈকে তেখেতক আমি স্মৰণে কৰি থাকিম। এই পবিত্ৰ মুহূৰ্তত মই তেখেতক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ আৰু ভকতবৃন্দলৈ আৰু অসমবাসীলৈ মোৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ। ডিগবৈ বাসীয়েও শ্ৰী শ্ৰী শংকৰদেৱৰ 571তম জন্মজয়ন্তী পালন কৰা হৈছে আৰু আমি এতিয়া বৰজান বালিজান অঞ্চলত আছোঁ। এই বৰজান বালিজান অঞ্চলৰ 17টি পবিত্ৰ নামঘৰৰ মিলিত প্ৰচেষ্টাত আমি ভকতবৃন্দই আয়তীসকলে একত্ৰিত হৈ আৰু সুশীল শইকীয়া ডাঙৰীয়াৰ সভাপতিত্বত মনোৰঞ্জন ডাঙৰীয়া আছে, তেওঁৰ নেতৃত্বত এক খুব সুন্দৰভাৱে প্ৰতিটো বছৰতে সলনা সলনিকৈ নামঘৰত শংকৰ মহোৎসৱ পতা হয়। আজি ইয়াতো তেওঁলোকে পাতিছে আৰু এতিয়া ভাগৱত দহন কাৰ্যসূচী লৈছে ইয়াৰ পৰা চাৰিআলিলৈ।